কি চলিছে ধুবুৰী জিলা পৰিষদত? চৰম অৰাজকতাই গ্ৰাস কৰিছে ধুবুৰী জিলা পৰিষদ। দুৰ্নীতি আৰু গাফিলতিৰ অভিযোগ। ধুবুৰী জিলা পৰিষদত কি চলিছে? পৰিষদৰ কৰ্মচাৰীয়ে চেয়াৰমেন আৰু অন্য কৰ্মচাৰীৰ বিৰুদ্ধে উত্থাপন কৰিছে বিভিন্ন অভিযোগ। জিলা পৰিষদৰ কনিষ্ঠ সহায়কে চেয়াৰমেনসহ তিনিজনৰ বিৰুদ্ধে তৰিলে গোচৰ। বিভিন্ন চৰকাৰী কাম আৰু চৰকাৰী ফাণ্ডত ব্যাপক দুৰ্নীতিৰ অভিযোগ। উঠিছে বিত্তীয় খেলিমেলিৰো অভিযোগ। চেয়াৰমেন আছাদুৰ ৰহমান, প্ৰাক্তন জিলা পৰিষদৰ সদস্য আব্দুৰ ৰেজাক আৰু অন্য এজন কৰ্মচাৰীৰ বিৰুদ্ধে ধুবুৰী জিলা আৰক্ষী অধীক্ষকৰ ওচৰত দাখিল কৰা হৈছে এজাহাৰ। কনিষ্ঠ সহায়ক নিপন ৰায়ে দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে আৰম্ভ কৰিছে তদন্ত। আৰু সেই সময়তে অভিযোগ উত্থাপন হোৱা চেয়াৰমেন আছাদুৰ ৰহমানে সংবাদমেল সম্বোধন কৰি উত্থাপন কৰে বহু চাঞ্চল্যকৰ অভিযোগ। অভিযোগ অনুসৰি আছাদুৰ ৰহমানক অন্ধকাৰত ৰাখি মুখ্য কাৰ্যবাহী বিষয়া বিশ্বজিৎ গোস্বামী আৰু নিপন ৰায়সহ একাংশই সকলো কাম নিজ ইচ্ছামতে কৰি গৈছে বুলি ওলোটা অভিযোগ উত্থাপন। জিলা পৰিষদৰ সভাপতি আছাদুৰ ৰহমান আৰু মোৰ সহপাঠী আব্দুল ৰিজ্জাক, এক্স জেড পি চি চি মেম্বাৰ পানবাৰী, লগতে আমাৰ অফিচৰ APDM মৃণাল গান্ধী চৰকাৰৰ নামত এটা ভুৱা এজাহাৰ গোচৰ কৰিছে। এই বাতৰিত মই গম পালোঁ যে আমাৰ জিলা পৰিষদৰ কনচৰ্চত এজন জুনিয়ৰ এছিষ্টেণ্ট নিপন ৰায়, তেখেতক আমি ধমকি বা ইয়াৰ ওপৰত মানসিক টৰ্চাৰ কৰা বুলি শুনা পালোঁ। তাৰপিছত এইবিলাক বস্তুৰ মেইন কাৰণ হ'ল 30/2/2022 গভৰ্ণমেণ্টে এটা লেটাৰ দিছিল যে অন চৰ্চৰ ফাণ্ডত জইণ্ট একাউণ্ট হ'ব লাগে CEO আৰু চেয়াৰমেন। এই বস্তুটো কোৱাৰ পিছত ই মোক অৱগত কৰা নাছিল বা অফিচিয়েলি অৱগত কৰা নাছিল। তাৰপিছত বিশেষ ক্ষেত্ৰে মই গোৱালপাৰাৰ জিলা পৰিষদৰ সভাপতি সভানেত্ৰী বাইদেউৰ পৰা জানিব পাৰিছোঁ প্ৰত্যেকটো জিলা পৰিষদৰ অনুচৰ্চৰ ফাণ্ডত চেয়াৰমেন আৰু চিঅ'ৰ জইণ্ট একাউণ্ট আছে। তাৰপিছত মই যাই জুনিয়ৰ এছিষ্টেণ্ট নিপুণক ক'লোঁ যে আজিলৈকে মোৰ জইণ্ট একাউণ্টটো হোৱা নাই কিয়। তাৰপিছত ক'লোঁ যে মোক দিয়া নাই, অৰ্ডাৰ দিনে অমুক মিছা বহুত কথা কৈ থৈ তাৰপিছত ক'লোঁ যে তেনেহ'লে মোক হিচাপটো দিয়া, কিমান টকা আছে অন ফাণ্ডত। তাৰপিছত ই মোক হিচাপখিনি নিদিলে। বহুত টাইম ৱেইট কৰিলোঁ, 2-3 দিন ৱেইট কৰোঁ। ৱেইট কৰাৰ পিছত যেতিয়া মোক নিদিলে তেতিয়া মই মেনেজাৰক বুলি এটা লেটাৰ লিখিলোঁ যে আমাৰ কোন ফাণ্ডৰ এইটো হয় একাউণ্ট 2210589391901। ইয়াত মেনেজাৰক বুলি মই এটা লেটাৰ লিখিলোঁ যে কোন ফাণ্ডৰ এটা ষ্টেটমেণ্ট লাগে, তাতে আমাৰ কিমান টকা আছে। তেতিয়া অভাৰ টেলিফোনত যিজনক মই অফিচৰ বিয়াৰ জহুৰুল আছিল নাম, জহুৰুলক যেতিয়া পঠাই দিলোঁ তেতিয়া বেংকৰ মেনেজাৰে অভাৰ টেলিফোনত, বা কোন মেনেজাৰ নে কোন নাজানো মই, বেংকেৰে ষ্টাফ অভাৰ টেলিফোনত মোৰ লগত কথা পাতিলে যে আপোনালোকৰ ছিগনেচাৰ পাৱাৰ নাই অন ফাণ্ডত, যিহেতু ছিগনেচাৰী পাৱাৰটো আছে CEO আৰু TO, গতিকে মই আপোনাক দিব নোৱাৰিম, বেয়া নাপাব। যেতিয়া তাতো মই নাপালোঁ তেতিয়া মই CEOক বুলি এটা লেটাৰ লিখিলোঁ 24 তাৰিখত যে আমাৰ অন ফাণ্ডৰ হিচাপ লাগে, কিমান টকা হিচাপ আছে উইথ বাজেট সহকাৰ, ক'ত ক'ত খৰচা কৰা হৈছে বা ক'ত ক'ত আমি খৰচা কৰিব পাৰিম এই হিচাপটো মোক লাগে। যেতিয়া এই বস্তুটো দিলোঁ তেতিয়া হয়তো ইয়াৰ মূলত নিপুণে মানে মাথাত কাম নকৰা হৈছে। তেতিয়া এই বস্তুটো গাপ দিয়াৰ কাৰণে ই আমাৰ নামত অপপ্ৰচাৰ আৰু এটা মিছা ভুৱা কেছ কৰিছে। 2 নম্বৰ কথা, আৰু এটা কথা কৈছে যে আব্দুল ৰেজাক ডাঙৰীয়া জিলা পৰিষদৰ প্ৰাক্তন সদস্য, ইয়াৰ লগত আমাৰ কি সম্পৰ্ক আছে? মৃণাল গান্ধী চৰকাৰ এজন অফিচত ব্লেক ডিপাৰ্টমেণ্টেই চায়, ইয়াৰ লগত ইয়াত কি সম্পৰ্ক আছে? গতিকে কালি বাদ মই আপোনালোকৰ লগত যদি কথা পাতোঁ আপোনালোকৰ নামতো এই কেছ দিব, এনেকুৱা ইয়াৰ মূৰ কাম নকৰা হৈছে। আৰু যদি ইয়াৰ যদি চৰ্চাৰ আছে, যদি টকা অন ফাণ্ডৰ টকা যদি হল লোকি বা একো হোৱা নাই, তো মোক ষ্টেটমেণ্ট বা ইয়াৰ কথাখিনি কওঁতে কি প্ৰব্লেম আছে?
কোনো প্ৰব্লেমটো নাই। যদি সৎ আছে তেনেহ'লে ডাইৰেক্ট ক'ব দিব লাগে ইমান টকা আছে, সোমাইছে ইমান টকা খৰচা কৰিছে। তো এইখিনি কওঁতে আমাৰ নামত গোচৰ হয়, আমি ইয়াক হুমকি দিছোঁ, ইয়াক ব্লেকমেইলিং কৰি আছোঁ, এইবিলাক কি বস্তু? গতিকে মই চি অ' চাহাবক অনুৰোধ কৰোঁ, আমাৰ ডি চি চাহাবক অনুৰোধ কৰোঁ, এইটো উচিত তদন্ত হ'ব লাগে, ন্যায় তদন্ত হ'ব লাগে। উচিত তদন্ত কৰাৰ পিছত যিজনে ইয়াত জড়িত হৈ থাকে তাৰ উচিত শাস্তি হ'ব লাগে। দুই নম্বৰ কথা, আজি জিলা পৰিষদ মই এজন সভাপতি, অন চৰ্চটো আমি এটা ষ্টেণ্ডিং কমিটি থাকে, অডিট কমিটি, কিবা কিবা কৰি ৰাইজৰ পৰা আমি টেণ্ডাৰ চেণ্ডাৰ কৰি পইচাখিনি আমি আৰম্ভ কৰোঁ। আজি দুই বছৰৰ পৰা মই জিলা পৰিষদ সভাপতি হৈ আজি মই অনুষ্ঠানৰ পৰা এক টকাও লাৰিব নোৱাৰা হৈছোঁ। মোৰ তেলৰ খৰচা মই পাওঁ আইনগত হিচাপে, পঞ্চায়ত একমতে মই তেল পাওঁ, মই অহা যোৱা পইচা পাওঁ, গাড়ী মই এটা ভাড়া পাওঁ, এইটো পঞ্চায়ত একমতে। আজিলৈকে মই এক টকা মই লাৰিব পৰা নাই দুই বছৰৰ পৰা, মোক তেল চেল একো দিয়া নাই। এইখিনি নিদিয়াৰ পিছত আকৌ যে মোৰ ওপৰত ইলজাম কাপ এটা লগাই দিছে যে মই ইয়াক মানে মানসিক টৰ্চাৰ কৰি আছোঁ, ব্লেকমেইলিং কৰিছোঁ, অমুক কৰিছোঁ, তমুক কৰিছোঁ, অন ফাণ্ডৰ একাউণ্টত একচুৱেলি এইটোত চহী কৰিব চি অ' আৰু টি অ', মোৰ এপ্ৰুভেল ল'ব লাগে, জাষ্ট খালি এপ্ৰুভেল। এইবিলাক প্ৰেছাৰ দিয়াৰ কাৰণে কিছুদিন আগত মোক এই যে নিপন ৰায় জুনিয়ৰ এছিষ্টেণ্টে মোক এটা ভইচ ৰেকৰ্ডিং পঠাইছিল, ছাৰ আপুনি ভাল মানুহ, অমুক মানুহ, তমুক মানুহ হওক, মই আজিলৈকে আপোনাৰ এপ্ৰুভেল লোৱা নাই, মোক মাফ কৰি দিব, সব দোষ মোৰ, গতিকে আপোনাক অনুৰোধ কৰোঁ, এইখিনি আজি মোক পঠাই দিছে। মই ইয়াৰ কোনো কথাত গুৰুত্ব নিদিওঁ, কিন্তু ইয়াৰ মাথায় কাম নকৰাইছে। প্ৰত্যেকদিনে জিলা পৰিষদ 15-20 মানুহক ইয়াৰ খুজি আহে, ইয়াৰ পৰা পইচা পায়, অমুক পায়, তমুক পায়। এইটো চাওক, এইটো ভিতৰৰ কথা মই গম নাপাওঁ, যদি মোৰ সন্মুখত কেতিয়াও কৰাও নাই মোৰ সন্মুখত। গতিকে মানুহ যে পইচা পায়, এজন মানুহৰ যেতিয়া ঋণগ্ৰস্ত হয় মেণ্টেলিটি কাম নকৰা হয়। আপোনাৰ কিমান আছে মাহেকত, আপুনি চেয়াৰমেন হিচাপে কিমান টকা পাব, মানে গাড়ীৰ ভাড়া হওক, তেলৰ কিমান পায়? এইটো পঞ্চায়ত একটাই কৰিব, এইটো মই নাজানিম, যিহেতু মোক দিয়া নাই। মই এইবিলাক মই মিডিয়াত শুনা মতে ইয়াৰ ওপৰত আমি ধমকি দিছোঁ, 15 লাখ টকা হুমকি দিছোঁ, তাৰপিছত কি কৈছে চেকত চৈ কৰিছোঁ, কি কৰিছোঁ, এইবিলাক কিবা কৈছে, সব ভিত্তিহীন। যেতিয়া এইটো বস্তু তদন্ত হ'ব তেতিয়া পূৰা পৰিষ্কাৰ হৈ যাব। এতিয়া ইজনে সিজনৰ বিৰুদ্ধে উত্থাপন কৰিছে অভিযোগ, আৰক্ষীৰ তদন্তৰ পাছতহে পোহৰলৈ আহিব জিলা পৰিষদত আচলতে কোনে কৰিছে দুৰ্নীতি আৰু বিত্তীয় কেলেংকাৰী। ধুবুৰীৰ পৰা আমিনুৰ আহমেদৰ ৰিপৰ্ট, টাইম 8।